হেল্ল' গাইজ, আজি আমাৰ গাঁৱৰ কেইজনমান বন্ধু লগ হৈ এঠাইলৈ ফুৰিব যাব ওলাইছোঁ। ক'ত যাব ওলাইছোঁ আপোনালোকে নিশ্চয় থাম্বনেইল চাই গম পাইছে। বলক তেনেহ'লে ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়ি যাওঁ। এনেদৰে আমি হাঁহি ধেমালিৰ মাজেৰে পিকনিক খাবলৈ গৈ আছোঁ। আমি আহি বৰ্তমান পিকনিকস্থলী পালোহি। আহক আমি অলপ আগুৱাই যাওঁ। এয়া আমাৰ গাড়ীৰ পৰা খৰিবোৰ নুমাই আছে। ইয়াত আমাৰ ৰন্ধা বঢ়া কাম আৰম্ভ হ'ব। এয়া দাদা আৰু বন্ধুহঁতে পাচলিবোৰ কাটি আছে। সঁচাকৈ এই ঠাইখিনি প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ। আমি বৰ্তমান নাৱেৰে ইয়াত থকা ৱাটাৰফলটি চাবলৈ গৈ আছোঁ। আপোনালোকে মোৰ লগত চাই যাওক। আৰু পাহাৰৰ মাজেৰে ৱাটাৰফলটি চাবলৈ গৈ আছোঁ। আজিলৈ এইখিনিতে এৰিছোঁ। যদি আপোনালোকে ভিডিঅ'টি চাই ভাল পায় তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব। ধন্যবাদ।